শ্ৰী গণেশাই নমো নমঃ। শিৱ শম্ভু মহাদেৱৰ ৰূপ যিমান বিচিত্ৰ হয় সিমান আকৰ্ষণীয়ও হয়, যাক সহজতে বিশ্লেষণ কৰা সহজ নহয়। মহাদেৱে যি ধাৰণ কৰে তাৰো বহুত অৰ্থ আছে। আহক আজি ভোলানাথৰ স্বৰূপৰ বিষয়ে কিছু আমি ব্যাখ্যা কৰোঁ, যি সহজ নহয়। জতা, শিৱ বাবাক জতাধাৰী বুলিও কোৱা হয়। তেওঁ জতা অন্তৰীক্ষ অৰ্থাৎ বিশ্বব্ৰহ্মাণ্ড মহাকাশৰ প্ৰতীক। শিৱ বাবাৰ মূৰত চন্দ্ৰমা চন্দ্ৰ থাকে। এই চন্দ্ৰমা মনৰ প্ৰতীক। শিৱ বাবাৰ মন চন্দ্ৰৰ দৰে ভোলা, উজ্জ্বল, নিৰ্মল আৰু জাগ্ৰত হয়, আৰু যি চন্দ্ৰৰ দৰে শীতল। ত্ৰিনেত্ৰ, শিৱ বাবাক ত্ৰিলোচন অৰ্থাৎ শিৱ বাবাৰ তিনিটা চকুত আছে। এই চকুকেইটা কিহৰ প্ৰতীক বাৰু? সত্য, ৰজ আৰু তম, এই তিনিটা গুণ, অতীত, বৰ্তমান, ভৱিষ্যত কাল, স্বৰ্গ, মৃত্যুলোক আৰু পাতাল, এই তিনিটা ঠাইৰ অৰ্থাৎ স্থানৰ প্ৰতীক হয়। শিৱ বাবাৰ গলত সৰ্প থাকে, সৰ্পহাৰ। সৰ্প অৰ্থাৎ সাপ হিংসাপূৰ্ণ জীৱ, আৰু সেনে জীৱক শিৱ বাবাই নিজৰ গলত স্থান দিছে, যি তমগুণী হয় আৰু যাক শিৱ বাবাই নিজৰ অধীনত ৰাখিছে। শিৱ বাবা দয়া বাবা অৰ্থাৎ তেওঁ দয়াশীল। শিৱ বাবাৰ হাতত সচৰাচৰ আমি ত্ৰিশূল শস্ত্ৰ দেখা পাওঁ, যিয়ে ভৌতিক, দৈৱিক আৰু আধ্যাত্মিক তিনিটা তপ নষ্ট কৰিব পাৰে। লগতে শিৱ বাবাৰ হাতত ডম্বৰু দেখা পাওঁ, যি ব্ৰহ্মৰূপ হয়। ভগৱান শিৱ বাবাই যেতিয়া তাণ্ডৱ নৃত্য কৰে সেই সময়ত এই ডম্বৰু ব্যৱহাৰ কৰে, যে সৃষ্টি আৰু বিনাশ দুয়োটাই কৰিব পাৰে। ভগৱান শিৱ বাবাৰ মুণ্ডমালা অৰ্থাৎ মুণ্ডৰ মালা ধাৰণ কৰাও দেখা যায়। ই মুণ্ডমালাৰ বুজায় যে জন্ম আৰু মৃত্যুৰ তেওঁৰ ওপৰত, অৰ্থাৎ তেওঁ মৃত্যুক নিজৰ অধীনত কৰি ৰখা, এই মুণ্ডমালাই বুজায়। দেৱতাৰ দেৱ মহাদেৱৰ গুণানুকীৰ্তন কৰিলে যেন শেষেই নহয়। শিৱ বাবাই বাঘৰ ছাল পৰিধান কৰে। বাঘ হিংসা আৰু অহংকাৰৰ প্ৰতীক হয়। ইয়াৰ ধাৰণৰ অৰ্থ হ'ল শিৱ বাবাই হিংসা আৰু অহংকাৰক নিজৰ তলত অৰ্থাৎ দমন কৰি ৰাখিছে। শিৱ বাবাৰ গাত ভস্মৰ প্ৰলেপ দেখা যায়। এই ভস্মই বুজায় যে এই সংসাৰখন অস্থায়ী, ই স্থবিৰ নহয়, ই নশ্বৰ হয়। শিৱলিংগকো ভস্মৰেই অভিষেক কৰা হয়, যিয়ে এই সংসাৰ যে নশ্বৰ সেই অৰ্থটো বুজায়। শিৱ বাবাৰ বাহন হ'ল বৃষভ অৰ্থাৎ বলত, যি চাৰিঠেঙীয়া জন্তু। এই বৃষভ ধৰ্মৰ প্ৰতীক। ধৰ্ম, অৰ্থ, কাম আৰু মুক্তি শিৱ বাবাৰ কৃপাতেই যে পোৱা যায়, এই বৃষভ বাহনে বুজায়। এইদৰে মহাদেৱৰ ৰূপে আমাক বুজায় যে তেওঁৰ মহিমা অপাৰ আৰু অনন্ত, যাৰ শেষ নাই। তেওঁ আদি আৰু তেওঁ অন্ত, তেওঁৱেই এই সৃষ্টি। হৰ হৰ মহাদেৱ।